নমস্কাৰ বন্ধু বান্ধৱীসকল পৰিচৈক্য বৰুৱা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই লৈ আহিছোঁ মোৰ অন্য এটা বিশেষ ভিডিঅ' যিহেতু মই ঘৰতেই নিজাকৈ কিবা এটা কৰাৰ চেষ্টা কৰিছোঁ আপোনালোকক মই আগৰ ভিডিঅ' এটা দেখাইছিলোঁ যে মই চাবোন বনোৱা প্ৰশিক্ষণ ল'বলৈ গৈছিলোঁ বাইদেউ এজনীয়ে দিছিলে ৱাৰিয়াৰ্ছৰ তৰফৰ পৰা আৰু তাৰপিছতে মই নিজাকৈ এই কামটো কৰিবলৈ লৈছোঁ ইয়াত দেখিছে আপোনালোকে এয়া নিমপাত তিতা নিম হয় ঘৰুৱা আৰু এয়া হালধি এই হালধি আৰু নিম পাতেৰে মই আজি চাবোন বনাম আপোনালোকৰ মাজত দেখাম মই আৰু আপোনালোকে চবেই জানে নিমপাত আমাৰ বাবে কিমান প্ৰয়োজনীয় আৰু হালধি কিমান প্ৰয়োজনীয় আৰু বিশেষকৈ এয়া যিহেতু আমাৰ ঘৰুৱা বস্তু হয় কোনো ধৰণৰ তাত ভেজাল নাই আৰু আমি চাবোন বুলি ক'লে সকলোৱে মুখত চাবোনটো ব্যৱহাৰ নকৰোঁ যিহেতু আমি মুখত ফেচৱাছ ব্যৱহাৰ কৰোঁ আৰু এতিয়া মই নিজে প্ৰস্তুত কৰি নিজে চাবোন ব্যৱহাৰ কৰিছোঁ আৰু মোৰ ছোৱালীজনীকো মই নিমপাতৰ চাবোন ব্যৱহাৰ কৰাইছোঁ তাইক বেবী চাবোন এতিয়া মই যেতিয়াৰ পৰা চাবোন বনাইছোঁ তেখেতক মানে বেবী চাবোন দিয়া নাই আৰু আপোনালোকক মই এতিয়া দেখাম মই চাবোন কেনেকৈ বনাইছোঁ আপোনালোকে চাই যাব এইখিনি দেখিছে এইখিনি তিতা নিম হয় এতিয়া এইখিনি মই এনেকৈ পাতবোৰ এৰাই ল'ম এৰাই পিনি খুন্দি পিনি তাৰপিছত কেনেকৈ চাবোন বনাম আপোনালোকক দেখাম এইখিনি এতিয়া নিমখিনি কৰি হৈ গ'ল এয়া দেখিছে আৰু বৰ বেছি নালাগে এতিয়া দেখিছে মই ধেৰ লোৱা নাই আৰু এইখিনি হৈছে হালধি এই হালধি কেইডোখৰে মই পিচি ল'ম আৰু এইখিনিয়ে বনাম আৰু বেছি পৰিমাণৰ নালাগে সেইটো মই জনাইছোঁৱে কাৰণ আমাৰ গাঁও অঞ্চলত যিহেতু এইবোৰ পোৱা হয় আমাৰ ঘৰত নাই যদিও আমি কিনি অনা হয় বেলেগৰ ঘৰৰ পৰা কিন্তু সকলোৱে নাপায় আচলতে তিতা নিম আৰু হালধি কেঁচা হালধি এনেকৈ নাপায় বহুত বেছি দিবলৈ আৰু বহুত বেছি দিয়াৰ প্ৰয়োজনো নাই আৰু ইয়াৰ পিছত কেনেকৈ বনাওঁ মই দেখাম আপোনালোকক এতিয়া মই বস্তুখিনি যোগাৰ কৰি লৈছোঁ এইখিনি দেখিছে 26খিনি কাটি ৰেডি কৰি লৈছোঁ আৰু এইখিনি হৈছে হালধি দেখাইছিলোঁ হালধিৰ ৰস আৰু এইখিনি হৈছে নিম বহুত বেছি নবনাওঁ অকণমান বনাম আৰু ইয়াত 1 কেজি আছে বেছি নোলায় 1 কেজিত এইখিনি দেখিছে এইখিনি নিমৰ হয় আৰু এইখিনি হালধি হয় এইখিনি নিমৰ হয় আৰু ইয়াত দুটা দিছোঁ যিহেতু অকণমান থাকি গৈছিলে আৰু এইখিনি এতিয়া মই ফ্ৰিজত থ'ম প্ৰায় এঘণ্টামান ফ্ৰিজত থোৱাৰ পিছত ফ্ৰিজৰ পৰা উলিয়াই মই আপোনালোকক দেখাম প্ৰায় এঘণ্টা ফ্ৰিজত থোৱাৰ পিছত এতিয়া চাবোনখিনি হৈ গ'ল এতিয়া মই দেখাম এয়া দেখিছে এয়া আৰু এইটো বেলেগ ফাৰ্মাৰ এইখিনি হালধি এইখিনি হালধিয়ে হয় দুটা হয় থাকি গৈছিলে অকণমান এতিয়া মই চাবোনখিনি এৰুৱাই দেখাম এইডোখৰ দেখিছে এতিয়া অন্য এটা ফাৰ্মাৰ এইটো দেখিছে ইমান ধুনীয়া দেখিছে এইটো টাকৰ হ'ল এইটো বেটেৰীৰ কাৰণে বনাইছিলোঁ অকণমান আছিলে মানে ইয়াত দি দিলোঁ
আৰু এইটো ফৰ্মাত আজি মই প্ৰথম কৰিছিলোঁ। এতিয়া চাওঁচোন এৰুৱাই পিনি। বাহ, এয়া দেখিছে ধুনীয়া। পিছফালে এটা ফুল। তিনিটা হৈ গ'ল আৰু এইখিনি হৈছে হালধি। এইটো জোখৰ চাবোন মোৰ বেছি ভাল লাগে। এয়া দেখিছে, দেখিবলৈ ধুনীয়া। আৰু যেতিয়া মই এটা ফেচবুক পোষ্ট দিছিলোঁ তেতিয়া চবেই কৈছিলে মানে এইডোখৰ চাবোন হয় নে জেলেপি হয়। দেখিছে, এইখিনি হৈছে আজি প্ৰস্তুত কৰা চাবোন। আৰু একো নিদিয়াৰ বাবে অকণমান ফেন ওলাই, ফেনখিনি আঁতৰাই দিব পাৰে আপোনালোকে, কিন্তু মই আঁতৰাই দিয়া নাই, কাৰণ ঘৰৰে বস্তু দিয়কচোন, ফেনখিনি থাকিলেতো একো আপত্তি নাই। ইয়াত দেখিছে। আৰু ইয়াৰ নতুন ফাৰ্মাৰটো এইটোত আজি বনাইছোঁ। বন্ধু বান্ধৱীসকল, আমাৰ আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে চাবোন আৰু ফেচ ৱাছ। আৰু এতিয়া মই যিহেতু ক'লোঁ এইডোখৰ চাবোন এইডোখৰেই হওক বা অন্য এডোখৰেই হওক, ঘৰতে বনোৱা চাবোনডোখৰ আমি মুখত ব্যৱহাৰ কৰিব পাৰোঁ। আৰু মই যিহেতু প্ৰথমে নিজেই ব্যৱহাৰ কৰোঁ, প্ৰমাণ পাইছোঁ মই, আৰু সেইটো কাৰণে আপোনালোকৰ মাজলৈও এৰি দিছোঁ চাবোনসমূহ। আৰু দোকানৰ পৰা যিহেতু আপোনালোক সকলোৱে চাবোন কিনিয়ে থাকে, এতিয়া আহকচোন মোৰ ওচৰৰ পৰা অকণমান কিনি ব্যৱহাৰ কৰি চাওক। একেটাই বস্তু দোকানৰ পৰা আপোনালোকে ব্যৱহাৰ কৰে, কিনে, আৰু এতিয়া মোৰ পৰা কিনি ব্যৱহাৰ কৰি চাওক, কেনেকুৱা পায় মোক জনাব। আৰু এয়া দেখিছে, ধুনীয়াকৈ টান হৈ যায়। কিছুমান মানুহে অৱশ্যে কয় অকণমান কোমল বুলি। কোমল হোৱাটো স্বাভাৱিক কথা, একো ডাঙৰ কথা নহয়। মানুহবোৰে কয় যিহেতু আগৰ বস্তুবোৰ আৰু বৰ্তমানৰ বস্তুবোৰ একেই নহয়। আগৰ শাক পাচলিবোৰ আমি ঔষধ দিয়া নাছিলে, আৰু আজিকালি শাক পাচলিবোৰ ডাঙৰ হ'বলৈ দৰৱ দিয়ে আচলতে, খুব সোনকালে ডাঙৰ হয় লাগে, আৰু আমি সেইবোৰে খাওঁ। সকলোৱে খায়, আমিও খাওঁ, মই যে নেখাওঁ সেইটো ক'ব বিচৰা নাই। আৰু ঠিক তেনেকৈ চবেই ভেজাল নোহোৱা বস্তু ব্যৱহাৰ কৰিব বিচাৰে, খাব বিচাৰে, আৰু ঘৰতে যিহেতু শাক পাচলি কৰে সেইকাৰণে। আৰু ঠিক সেইদৰে আপোনালোকেও ভেজাল নোহোৱা এডোখৰ চাবোন ব্যৱহাৰ কৰি চাওকচোন। পজিটিভ নিগেটিভ ৰিজাল্ট যি হয় এবাৰ ব্যৱহাৰ কৰি চাওক, আৰু যদি ভাল পায় নিব, আৰু যদি ভাল নাপায় নিনিব, তেনে কোনো কথা নাই যে নিবই লাগিব বুলি। আৰু সেইটোৱে কওঁ, আমি অসমীয়া হিচাপে অকণমান কিবা এটা কৰাৰ চেষ্টা কৰিছোঁ, আৰু আপোনালোকে যদি আমাক মৰম নিদিয়ে, আশীৰ্বাদ নিদিয়ে আগবাঢ়ি যাবলৈ, আমিতো আগবাঢ়ি যাব নোৱাৰোঁ। আৰু এনেকুৱা ধৰণৰ উদ্যোগবোৰ, এনেকুৱা ধৰণৰ সৰু সৰু ব্যৱসায়বোৰ আমাৰ মানুহে খুব কমকৈ লোৱা দেখা যায়, বিশেষকৈ অন্য লোকসকলে বেছিকৈ লয়। আৰু এতিয়া যিহেতু আমি ল'বলৈ চেষ্টা কৰিছোঁ, আমি আগবাঢ়ি আহিছোঁ, আপোনালোকৰ মৰমৰ প্ৰয়োজন, আশীৰ্বাদৰ প্ৰয়োজন, সঁহাৰিৰ প্ৰয়োজন, আৰু সেই সঁহাৰিতে আমি আগবাঢ়ি যাব পাৰিম। আৰু চাওঁ কি হয়। এইখিনি হৈছে আজি বনোৱা নিমৰ আৰু হালধিৰ চাবোন। মই সেইটো কাৰণে নিমৰ বনোৱাৰ কাৰণে ছাইডত নিমপাত দুখিলামান দি দিছোঁ, আৰু এয়া হালধিৰ চাবোন। এইখিনি দেখিছে, এইখিনি সম্পূৰ্ণ নিমৰ চাবোন। এইটো অৰ্ডাৰ আছিলে কাৰণে মই অকল নিমৰ চাবোনে বনাই দিলোঁ। এইটো নিমৰ চাবোনেই হয়। আৰু এইখিনি হৈছে চন্দনৰ চাবোন। চন্দনো আমাৰ কাৰণে প্ৰয়োজনীয় কাৰণে মই চন্দনৰ চাবোন বনাইছিলোঁ, সেয়া আপোনালোকৰ মাজত দেখাইছোঁ। চাবোন এডোখৰ যেতিয়া প্ৰস্তুত কৰি হৈ যায়, কাৰোবাক যেতিয়া প্ৰয়োজনীয় হয় বুলি মোক জনাই ফোন বা মেছেজত, মই তেতিয়া গ্ৰাহকক দিবলৈ চাবোনডোখৰ এনেদৰেই পেকিং কৰোঁ। এয়া মই আপোনালোকক ওচৰৰ পৰা দেখাই দিছোঁ। এয়া দেখিছে, আচলতে মুকলিকৈ চাবোনডোখৰ মই নপঠাওঁ। ইয়াৰ পিছত হয়তো বেলেগ ধৰণে পেকিং কৰিব পাৰোঁ, কিন্তু বৰ্তমানলৈকে এনেকৈ দিছোঁ। আৰু এটা কথা মই কওঁ, এই চাবোনডোখৰ ঘৰতেই যিহেতু বনোৱা হৈছে, ইয়াত কোনো ধৰণৰ যেতিয়া কেমিকেল নাই, চাবোনডোখৰ অকণমান কোমল হয়, কিন্তু
এইটো কথা ঠিক যে অন্য চাবোনৰ দৰে এই চাবোনডোখৰ পানীত যেতিয়া তিতে ভেজভেজীয়া হৈ নাযায়, একদম শেষৰ সময়লৈকে মানে টান হৈ থাকে। সেয়ে আপোনালোকে যিসকলে মোৰ পৰা নিছে বা আন কাৰোবাৰ পৰাও ঘৰত বনোৱা চাবোন আনিছে তেওঁলোকে জানে, আৰু যিসকলে নাজানে তেওঁলোকক কৈ দিছোঁ, এই চাবোনডোখৰ ভেজভেজীয়া হৈ নাযায়, অকণমান কোমল হৈ থাকে, কাৰণ আমি ইয়াত একো নিদিওঁ, ইয়াত গোন্ধৰ বাবে একো নিদিওঁ। অৰিজিনেল নিমৰ গোন্ধ ওলায়, হালধিৰ গোন্ধ ওলায়, ইয়াত গোন্ধৰ বাবেও আমি একো নিদিওঁ, টান হ'বলৈ একো নিদিওঁ। সেয়া আপোনালোকে নিজেই দেখিছে, মই দেখাইছোঁ। আৰু যিসকল লোকে মোৰ পৰা নিছে তেওঁলোকে হয়তো ভাল পাই আকৌ যোগাযোগ কৰিব, আৰু যিসকল লোকে নিব বিচাৰিছে বা আপোনালোকক প্ৰয়োজনীয় হয় মোক যোগাযোগ কৰিব। মোৰ ফোন নাম্বাৰটো মই দি দিম। আৰু মোৰ ঘৰ যিহেতু বৰহাটৰে হয়, স্থানীয় লোকসকলে মোক যোগাযোগ কৰিব পাৰে, মোৰ ঘৰলৈ আহিব পাৰে। আৰু দূৰৰ যদি কাৰোবাক লাগে তেতিয়াহ'লে শ্বিপিং চাৰ্জটো এক্সট্ৰাকৈ দি দিব। আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ দিব, মই যাতে আগবাঢ়ি যাব পাৰোঁ। এতিয়া অকণমান কমকৈ কৰিছোঁ, পিছত বহুত ডাঙৰকৈ কৰাৰ এটা ইচ্ছা আছে, যদি আপোনালোক সকলোৱে মৰম আৰু আশীৰ্বাদ জনায়। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰি দিছোঁ। আৰু পুনৰ ক'ম, মোৰ চেনেলটো আগবাঢ়ি যাবলৈ যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো বজাই দিব, কিয়নো মই যেতিয়াই ভিডিঅ'টো আপোনালোকে পাব, আৰু গ্ৰেপছ হৈছে ভিডিঅ'বোৰ দিয়া, তথাপিও খুব সোনকালে ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰিম। আৰু সকলোৱে মোৰ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।